কি খবৰ? আশা কৰিছোঁ সকলোৱে ভালেই আছে। এতিয়া আমি সাজু হৈ আছোঁ যাতায়াতৰ বাইদেউহঁতৰ ঘৰত খাব মাতিছে খানা। এতিয়া আমি গৈ আছোঁ আৰু এয়া হাজবেণ্ড আৰু আমাৰ ডাৰ্লিং ভণ্টিয়ে তাই নামিব হস্পিটেলত। তাৰপৰা আৰু আমাৰ ননন, তাইও নলবাৰীত ৰখি আছে, তাই আমাৰ লগত যাব হাজত। এতিয়া আমি হাজো পাখামালা চকত ৰখি আছোঁ। হাজবেণ্ডে মিঠাই আনিলে, একদম হিৰৰ দৰে খোজকাঢ়ি আহি আছে। ঘৰ পালোঁ আৰু যাওঁ ৰাতিপুৱা। কাইলৈ আৰু ভিডিঅ' কৰা নহ'ল যোৱাকালি। এতিয়া 10:30 বাজিলে, আমি হাজো মন্দিৰত যাওঁ, তাতে লগ পাই আছোঁ সকলোকে।
মাধৱ মন্দিৰত আহি এটা নজনা কথা জানিলোঁ। এইখন দুৱাৰ আৰু জগন্নাথ মন্দিৰৰ দুৱাৰ একেবাৰে মুখামুখিকৈ আছে। আগতে আহিছিলোঁ কিন্তু জনা নাছিলোঁ, বহুত বছৰ আগতে আহিছিলোঁ এবাৰ। Is that what we're for?